Daniel Arredor também só, conheço. Conheço o. Mohamed Tunde. এতিয়া যাম আমি মহামৃত্যুঞ্জয় মন্দিৰ গৈ আছোঁ। আপোনালোকৰ তাত গৈ দেখাম, আজিকালি নুকুম আৰু অলপ আৰু যাম দেখাহে কৰিম, বেছি টাইম নাই মানে টাইম নহ'লে। গুৱাহাটীৰ পৰা আহি আছিলোঁ, পাওঁতে অকণমান সোমাই যাওঁ, তাত আপোনালোকক দেখাই দিম। নেক্সট টাইম আহিলে আপোনালোকক ভালকৈ দেখাম মহামৃত্যুঞ্জয় মন্দিৰ কি কোনফালে যাব লাগে কি কৰে। এতিয়া আমিতো এতিয়া নগাঁও আছোঁ, এইটো নগাঁও ন, এয়া আপোনাৰ মহামৃত্যুঞ্জয় মন্দিৰ 1948 স্বাধীনতা সংগ্ৰাম প্ৰাণ পৰা হৈছিল বি বিৰাংগনা শহীদসকলৰ পুণ্যস্মৃতি। মহামৃত্যুঞ্জয় মন্দিৰ এইটো ঠাইতে সোমাই যাব লাগিব, আপোনাৰ সোমাই গ'লে বেছিটো যাবই লাগে। বৰ ধুনীয়াকৈ চলাই দিছে এটা মহ আপোনাৰ গাড়ীত, গাড়ীত কি ওলাল চাওক সেইটো মহ। গাড়ীটো আমি মন্দিৰটো পাইছোঁ, ৰাস্তাটো বনাই আছে, ৰাস্তাটো বনাই আছে। এতিয়া আমি আহি আছোঁ ইয়াত মন্দিৰ ভাগে পাইছোঁ বানুচৰ নগৰৰ পৰা, নগৰৰ পৰা অলপ সোমাই আঁতৰৰ পৰা দেখি যায় চাগে নিশ্চয় আপোনাৰ মন্দিৰ ভাগ। গাড়ীটো পাৰ্কিং কৰি লওঁ, তাৰপিছত আপোনালোকক দেখাম। গাড়ীটো পাৰ্কিং কৰি লৈছোঁ, তাৰপৰা বেক কৰি সোমোৱা, বেক কৰি সোমোৱা। আপোনালোক আহিব পাৰে, বহুত গাড়ী আহি আছে। এয়া চাই লওক আপোনালোকে কি সুন্দৰ পৰিৱেশটো ভাল আপোনালোকৰ ইয়াৰ নগাঁৱত আছে। আহক আপোনালোক আৰু চাওক। আজিতো আমি নুসোমাম, এতিয়া আপোনালোকক দেখাই গ'লোঁ কণ্টেক, নেক্সট টাইম আহিম আপোনালোকক ভালকৈ দেখাম সোমাই। থাকি থাকি নিদিওঁ মই মহামৃত্যুঞ্জয় মন্দিৰ। আপোনালোকে নগাঁৱত দেখুৱালোঁ,
নেক্সট টাইম আপোনালোকৰ ইয়াত ভিতৰত আহি গোটেই সম্পূৰ্ণ দেখুৱাম। আজি আপোনাৰ সোমাবলৈ দেৰি হ'ল, অসুবিধা হ'ল, সেইটো কাৰণে দেখুওৱা নহ'ল। মানুহ বহুত হৈ আছে, এইখিনি যদি লকডাউন নহয় বা কৰোণাৰ কাৰণে প্ৰব্লেম নহয়, মই ধুনীয়াকৈ দেখাম। হেলিপেড আছে, লাই আৰু গাহৰি দাইল আছে ন, এইটো খাৰেমদাল, এইটো ভাজি, এইটো চাটনি, ভাত লাগি যাব এইটো। ঠিক আছে, থেংক ইউ। এয়া চাওক আপোনাৰ, এইটো টৌ পাতত দিলে, এয়া আপোনাৰ চব্জি দিছে ইয়াত। আপোনালোকৰ ৰ'ব এক মিনিট, বেক কেমেৰা কৰি দেখুৱাইছোঁ। ধৰক ভাত দিলে ইয়াত, এয়া আপোনাৰ লাই শাক আৰু গাহৰি চুঙাত, এইটো আছে আপোনাৰ জ্বলা ভাজি,
খাৰ দিয়া দাইল, এইটোত আছে আপোনাৰ খাৰৰ দাইল, এইটো গাহৰি আৰু লাই শাক, এই চব্জি, ইয়াত টেঙা, জলকীয়া, ভোট জলকীয়া, ভাতটো ইয়াত দিয়ে আপোনাৰ, ইয়াত আছে এতিয়া দেখিছে চাই লওক, আহিব ইয়াত খাবলৈ বৰ টেষ্টি হয়, খাই চাওঁ তাৰপৰা আপোনালোককো দেখুৱাই আছোঁ।